नमस्कार फ्रेण्स मुझे स्वागत करुची जब्स ओडिया यूट्यूब चैनल को आज आपड़ो देखापी पावे कि एस एसबी तरफ़ जो हेड कन्स्टेबल पोस्ट में रिक्वयरमेट बाहर तो से ही जो आपत अनल आवेदन करेंगे कौन रही यार पूरा प्रोसेस टी चला देखा एमती भिडियर अपडेट पाइप सब्सक्राइब करूँ जब्स उड़िया यूट्यूब चैनल को बेल आइकन दबे अल्ल नोटफिकेसन कर दिखा तो से मोबाइल फोन हो कि कंप्यूटर हो जो गोटे ब्राउजर जाए सर्च करूँ एस एसबी रिक्वयरमेंट এসএসবি রিকোয়ারমেন্ট সার্চ কলা পরে আপনার সামনেই যে প্রথম লিঙ্কটি শো করি তার উপরে ক্লিক করুন যেমি আপনার সেই ক্লিক করছেন আপনার আসবে এসএসবিআর সি ড জিও ডট ইন অফিসিয়াল ওয়েবসাইটুকু যে হচ্ছে আমার সশস্ত্র সীমা অফিসিয়াল ওয়েবসাইটটি এই ওয়েবসাইটের লিঙ্কটি আপনার আপনার ডাইরেক্ট এই এই আসলা পরে দেখা পাও ক্লিক হ্যা টু অনলাইন আপ্লায়ে ফর দ পোস্ট অফ হেড কনস্টেবল মিনিষ্ট্রিয়াল ইন এসএসবি তো লিঙ্ক উপরে আপনার ক্লিক করানু

তো সেই থেকে ক্লিক কালপরে আপনার সামনে গোটে পিডিএফটি ডাউনলোড হয়ে যদি থেকে আপনার এই রিকোয়ারমেন্ট বাবদ পুরো ডিটেলস দিয়ে যাইছে আবেদন পূর্ণ আপনার এই অফিসিয়াল নোটিফিকটি চেক করে সারি আবেদন করুন তবে এখানে আপনার হেড কনস্টেবল মিনিষ্ট্রিয়াল পোস্ট আপনার টোটাল ভেকেন্সি রয়েছে শহ পটি পোস্ট তবে এর আপনার এজ এবং এবং টাইপিং ওয়ার্ড যদি টাইপিং ওয়ার্ড দেন তা ছাড়া আপনার এই জব্টি বুথ মেল অ্যান্ড ফিমে চাইলে আবেদন করে পাবেন যদি আপনার এজ রাক্সেসন আপ্লিকেবল তাহলে আপনার কে এজ রেক মিল সেটা আপনার এখানে দিয়ে যাই যেমন এস সি এসটি ফাইভ ইয়র্স ও বিসি থ্রি ইয়র্স তো এমনি আপনার সব এজ দেখা তো এটার আপনার সব এজ চেক এই জবটিকে আবেদন করা ইউআর ইডব্লুএস ও বিসি বয়েজ ক্যাণিডেটস মানুষ আপ্লিকেসন ফি রয়েছে শহে দেন যে এস সি এবং ফিমেল ক্যাডিডেটস রে

ত ফাৰ্ছৰ ফুল নেমি এই টাইপ কৰিবে দেন আছিলে মদৰ্ছ নেম এই আপোনাৰ মা নাম টাইপ কৰোঁ নেক্সট ৰজি ডেট অফ বাৰ্থ তেতিয়া আপোনালোকৰ ডেট অফ বাৰ্থ কেতিয়া সেইটো আপোনাৰ দেট অফাৰ্ডাৰ আপোনাৰ যি এজ ডি সেইটো আপোনাক তলে শ্ব' কৰিব তাৰপৰা আপোনালোকৰ জেণ্ডৰ কোন সেইটো আপোনাক দাবী পাৰিব মেল কি ফিমেল দেন যি নাচনা জাগেৰে আপোনাক ইণ্ডিয়ান চিলেক্ট কৰিব পাৰিব দেন আছিলে ৰিলিজন তেনে আপোনাৰ ৰিলিজন ক'ত সেইটো আপোনাৰ চুজ কৰো আমি হিন্দু সেইবাবে হিন্দু চুজ কৰিব नेक्स्ट रही मेरीट स्टाटस जैठे आज मेरीड कि अनमेरीड कि डाइर्स यही आज चूज करते तापर आसा कैटेगरी तो यह देखो जदिनी कैटागोरी इडब्ल्यू एस ओबी कि एस सी एस टाइए जमीन आप कैटेगरी क्लिक करते शो करुकी यू वि सिलेक्टेड योर कैटेगरी प्लीज मेक्स टू सबमिट रिलेवेंट सार्टिफिकेट एट द टाइम अफ डक्युमेंट भेरफिकेस देयर व्विल रिलैक्सेशन एज फर थ्री इयर्स तो जो कैटेगरी आज एठार सिलेक्ट करते रिलेवेंट रिलेभे डक्युमेंट आपको भेरफिकेसन टाइम जमा कराइप पड़ा এটাগগৰীপৰা আপোনালোকৰ এজ ডেক্সন কেতিয়া ৰৈছে সেইটোৱে আপোনালোক এই কৰি যা আ কেটেগৰী ৰচিছে আপোনাৰ চিলেক্ট কৰোঁ দেন তাপেৰে যদি আপোনাৰ এইচব কম্যুনিৰ আপোনাৰ আছুন তাৰপিছত আপোনাৰ এই য়েছ কৰিব আমি ন' কৰি দাব দেখিছে নাইটিন ফৰ্টি এইট ৰিয়ডৰ দূহাৰ দুই গুজৰাট ৰিয়িডছ যদি আপোনাৰ ইফেক্টেড হৈ আপোনাৰ ইয়ছ কৰি পাৰিব আমি ন' কৰি দিব আৰু তাতে যদি আপোনাৰ এক্স চাৰ্জেন হৈ থাকে ত' আপোনাৰ ইয়ছ কৰি আপোনাৰ ডিটাঠাই দিব যিহেতু আমি এছ এজুচন নহয় নো ৰ

দেই সাৰিলা পৰে আপোনাৰ আইডেণ্টিফিকেচন মাৰ্কচ ত' যদি আপোনাৰ দেহৰ কোনো কটমাৰ্ক বা কলা যায় ত'লে আপোনাৰ দিব একজাম্পল যদি আপোনাৰ মুহঁৰে কোনো কলা যায় অঁ ত'লে আপুনি টাইপ কৰি পাৰি এ ব্লাক মল অ ফেছ কি যদি আপোনাৰ দেহৰ কোনো কলা যায় কি কট মাৰ্ক নাই ত'লে এই আপোনাৰ নো মাৰ্কবি পাৰিব দেন তাৰপৰা আপোনাক দাবাই পাৰিব আপোনাৰ মোবাইল নম্বৰ মোবাইল নম্বৰ টি সাৰিলা আপোনাৰ ইমেইল আই ডি এঠাই দিয়ন্তু তাৰপৰা তলক আছোঁ দেন তাপরে এটা আপনার আপনার এজুকেশনাল কোয়ালিফিকেশন ডিটেলস দেওয়া পড়বে তো যেমি প্রথমে এখানে আপনার যে ম্যাট্রিলেশন বা টেথ বোর্ড নেমটি এখানে টাইপ করবে তো এটার মোটর বোর্ডটি হচ্ছে বোর্ড অফ সেকেন্ডারি এজুকেশন ওড়শা তো আমার বোর্ড নেমটি এখানে টাইপ করে তো বোর্ড নেমটি দিয়ে সারা পরে আপনার ইয়র অফ একজাম কেবে সেইটা আপনার দেওয়া পড়ব দে আপনার মেট্রিক রুম নম্বরটি দি তা আপনার সার্টিফিকেট নম্বরটি দিয়ে দিও তাপরে আসা ডেট অফ ইস্যু তেট অফ ইছুটি আপোনালোকৰ সেই চাৰ্টিফিকেট দিয়া যাব দেখি আপোনাৰ পাৰিব দেন তাৰপৰা আপোনালোকৰ মেট্ৰিকে যিসু চবজেক্ট থাকিব নেম এই পাৰিব চবজেক্ট নেম দি সাৰিলা পৰে আপোনালোকৰ টেন্থ ক্লাছ কেতিয়া পৰচেণ্টেজ থাকিল সেইটো আপোনাৰ দেন তাৰপৰা আপোনালোকৰ প্লছ টু কাালফিকেশনৰ ডিটেইলছ দিব পাৰিব তেতিয়া আপোনাৰ চাইলে আপোনালোকৰ প্ল টুৰ বোৰ্ড ইউনিভাৰ্চ বা ইনষ্টটিউচন নেমট আপোনাৰ দিব আমাৰ বোৰ্ড টি হ'ল কাউনচিল অফ হায়াৰ চেকেণ্ডাৰী এজুকেচন ওড়িশা তইটি আমি টাইপ কৰা

जमी आखिपे मेट्रिकुलेसन और प्लस टूट आप मैंडेटरी रही ची। तो सही दुईट आप पड़े देन ता छा जदि क्वाफिकेसन ग्राजुएसन कि पोस्ट ग्राजुएस था सब चाहिए देपार आप जो सब डिटेल्स देखिए आप सब ठीक अच्छे आप नक्सटे क्लिक करूं तो जमीन नेक्स्ट उपलिक करेक्सट मेजर को एड्रेस डिटेल्स दे पड़ तो प्रथम इन पार्मेन्ट एड्रेस कौन टाइप करना तो आपंक भिलेज एमपारे देर पोस्टफिस्टिस आप दिंक তহচিলটো আপোনাৰ চাহিলে দেই পাৰিব দেন তাৰপৰা ৰৈছে আপোনালোকৰ পুলিচ ষ্টেচন দেন তাপেৰে আপোনালোকৰ ষ্টেট টি কণ সেইটা আপোনাৰ ঠাইত চিলেক্ট কৰিবৰিছা চিলেক্ট কৰিব নেক্সট আপোনাৰ ডিষ্ট্ৰিক্ট ক' চুজ কৰোঁ দেন তাৰপৰা আপোনাৰ যি পিনক'ড টি সেইটি আপোনালোকে পাৰিব যদি আপোনাৰ সেই এড্ৰেছ টি কৰেছপেন্স আড্ৰেছ সৈতে সমান ত'লে আপোনাৰ চিম্পল ই ক্লিক কৰো ই ক্লিক কলপ আপোনাৰ সেই আড্ৰেছাৰে কপি হৈ যাব আপোনালোকৰ কৰেছপণ্ডেন্স আড্ৰেছ ফিল্ কৰিব পাৰিব নাই দেন তলু আছো এঠাই আপোনাৰ এইবোৰ ক্ৰিমিনা কেচেছ অঁ কি নাই আপোনাক চিলেক্ট কৰিব পাৰিব আপোনাৰ এই চব পঢ়ি পাৰি আমি সব নো কৰি দা নেক্সট ৰজি ক্ৰিয়েট পাছৱৰ্ড এই আপোনাক গোটেই পাছৱৰ্ড ক্ৰিয়েট কৰিবলৈ পাৰিব পাছৱৰ্ড কিছু এতিয়া দিয়ক কেপিটাল লেটৰ স্মল লেটৰ নেম নামৰ ৱিম্বল যেতিয়া থাকিব দেন সেই চেম পাছৱৰ্ড আপোনাৰ পুনি থাকে কনফৰ্ম পাছৱৰ্ড জেগাত দিয়া পাছৱৰ্ড দিলা এই আপোনাক দুইট ডিক্লেৰেশন টি আকচেপ্ট কৰিব পাৰিব আকচেপ্ট কৰিছিডি উপ ক্লিক কৰি দিয়া যেমিতি আপোনাৰ প্ৰচিডেৰে ক্লিক কৰি আপ্লিকেশ্যন টি প্ৰিভিউ হৈ যাব আপোনাৰ চেক কৰি দিওঁ আপোনালোকৰ চব কিছু ঠিক অঁ কি নাই তাপেৰে আপোনালোক এই দুইট ডিক্লেৰেচন টি এল কৰিব পাৰি পাব দেন তাৰপৰা এতিয়া যি কেপচৰ টু কৰিছে সেইটো আপোনাৰ দিওঁ দেন তাতে যদি আপোনালোকৰ কিছু ভুল থাকে তেল এডিট ডিটেলছো ক্লিক কৰি এডিট কৰি পাৰিব আৰু যদি সুব কিছু ঠিক থাকে তেনে আপোনাৰ চব্মিট আপ্লিকেশন উপ ক্লিক কৰি দিয়ক সবমিট আপ্লিকেশ্যন উপ ক্লিক কলা পৰা আপোনালোক প্ৰথমে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো চ' কৰি আপোনাৰ লেখি নি দেন তাপেৰে এই আপোনালোক ফটো এণ্ড ছিগনেচৰটোক আপলোড কৰিবলৈ পাৰিব

দেন তাপেৰে এঠা কিছু টাইম প্ৰসেচ হ'ব আপোনাৰ ৱেট কৰোঁ দেন নেক্সট যদি আপোনাৰ চব পেমেণ্ট অপচন চ' কৰি থাকিব তেতিয়া আপোনাৰ চাহিলে ডেবিট কাৰ্ড ক্ৰেড কাৰ্ড নেট বেংকিং ইউ পি আই যদি আপোনাৰ পেমেণ্ট কৰি পাৰিব যদি আপোনাৰ এ টি এম কাৰ্ড থু পেমেণ্ট কৰিব পৰা চেলে আপোনাৰ ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ডৰ ক্লিক কৰোঁ ডেবিট কাৰ্ড ক্ৰেড কাৰ্ড ক্লিক কল আপোনালোকৰ কাৰ্ড নম্বৰ এসপায়াৰী ডেট চিবি বি নম্বৰ আৰু নেমাইপ কৰি তোৰে আপোনাৰ এটম কাৰ্ড ডিটেইলছ দিয়াৰি পে না ক্লিক কলপৰ বেংক একাউণ্ট সেই মোবাইল নম্বৰটো লিংক থাকিব সেই নম্বৰটো গোটেই অ টি যাব তি টি চব্মিট কাপেৰে আপোনালোকৰ পেমেণ্ট টক্সেছফুল হৈ যাব পেমেণ্ট টি চকেছফুলি হ'ল এতিয়া আপোনাৰ প্ৰিণ্ট একনলজ মেট্ৰ ক্লিক কৰি আপোনাৰ প্ৰিণ্টআউট বাহাৰ কৰি পাৰিব যদি কোনো কাৰণবশতঃ আপোনালোকৰ সেই আপ্লিকেশ্যন ফৰ্ম আপোনাৰ প্ৰিণ্টআউট বাহাৰ কৰি পাৰি নাথাকা কিন্তু আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম ফিল অপ কৈ আপোনাৰ অধু ছাড়ি কি পেমেণ্ট ফেল কি পেণ্ডিং ৰৈ যায় দেন তাৰপৰা আপোনালোকৰ প্ৰচেছটো কণ্টিনিউ কৰিব কি আপ্লিকেশ্যন ফৰ্ম প্ৰিণ্ট আউট বাহাৰ কৰিব এঠাই আপোনাক লগ ইন কৰিব পাৰিব লগ ইন কৰিব এই দিয়া ৰেজিষ্ট্ৰেচন আই ডি ত আপ্লিকেশ্যন ফৰ্ম ফিল অপ কলপ আপোনাৰ ৰেজিষ্ট্ৰেচন আই ডি টিছিল সেই আইডিটি আপোনালোকে দাবী পাৰিব দেন ৰেজ্ৰেছন টাইমতে আপোনাৰ যি পাছৱৰ্ড ট্ৰিয়েট কৰিছিলে সেই পাছৱৰ্ডটো আপোনাৰ এইবাবে দেন এঠাই যি কেপ্ডৰ ট' কৰিছে সেইটো আপোনাৰ টাইপ কৰি দিয়ে দেন তাৰপৰা আপোনাৰ লগ ইন উপে ক্লিক কৰি দিয়ক লগ ইন কলপি আপোনাৰ সেই আপ্লিকেশ্যন ফৰ্মিট হৈ যায় ত'লে আপোনালোক সেই প্ৰিণ্ট কপি ট' কৰিব আপোনাৰ চাহি প্ৰিণ্ট আউট বাহাৰ কৰি পাৰিব কিন্তু তাড়া ফৰ্ম ফিল্টাই আপোনালোকৰ যোন সব ষ্টেপ বাকী থাকিব সেই সব আপোনালোক শু কৰিব বাকী প্ৰসেছ আপোনাৰ এই কণ্টিন কৰি পাৰিব যিহেতু আমাৰ আপ্লিকেশ্যন ফৰ্টি সকেছফুলি সব্মিটেড হৈ আমাৰ সেই আপ্লিকেশ্যন ফৰ্ম কৰু চাহ আপোনালোকৰ এই আপ্লিকেশ্যন ফৰ্ম আপোনাৰ প্ৰিণ্ট আউট বাহ কৰি পাৰিব এতিয়া প্ৰচেছৰ আপোনাৰ চাহিলে এছ এছ বি হেড কনষ্টেবল পোষ্ট আপোনাৰ অনলাইনত আবেদন কৰি পাৰিব যদি আপোনালোক এই ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিয়ক আপোনাৰ সাংস্কৃতিক ভিতৰত চেয়াৰ কৰি জনা ᱟᱨ જોᱫᱤ આપણો চ্যানেলᱮ નᱣᱟ ᱪᱮᱱᱮᱞ ᱠᱚ ᱥᱟᱵᱥᱠᱨᱟᱭᱤᱵᱽ କରି ᱵᱮᱞ ᱟᱭᱠᱚᱱ ᱫᱟᱵᱟᱭ ᱚᱞ ᱱᱚᱴᱤᱯᱤᱠᱮᱥᱚᱱ ᱠᱚᱨ ᱫᱤᱭᱟ ᱛᱟᱜᱮ ᱡᱮᱛᱟᱨᱮ ᱵᱤᱰᱤᱭᱚ ᱟᱯᱞᱚᱰ ᱠᱟᱹᱨᱤᱵᱮ ᱟᱯᱱ ᱫᱮᱠᱷᱤ ᱯᱟᱨᱤᱵᱮ ᱛᱷᱮᱝᱠᱭᱩ ᱯᱷᱚᱨ ᱣᱟᱪᱤᱝ